আৰু নিউজ 18 ৰ ডিজিটেললৈ আপোনাক স্বাগতম জনাব বিচাৰিছো যে হাই ঝুমকা যেটো যথেষ্ট চৰ্চাত আছে বলিউডৰ ঝুমকা গীতটোৰ সমান্তৰালকৈ ৰকি অৰ ৰাণী কি প্ৰেম কাহিনী এটা সৰ্বত্ৰ চৰ্চাত আৰু কিয় চৰ্চাত আছে হবিস্তাৰে আপোনাক জনাবলৈ চেষ্টা কৰিম সকলোৱে এতিয়া প্ৰশংসাৰে উপচাই পেলাইছে সাতটা বছৰ বিৰতিৰ পাছত কৰণ জোহৰে যিখন চিনেমা উলিয়াইছে আৰু এয়া এ দিল হে মুশকিলৰ পিছত হেনো অনন্য হৈছে এইখন চিনেমা যিখন চিনেমাত অভিনয় কৰিছে ৰণবীৰ সিং আৰু আলিয়া ভাটে ৰণবীৰ সিং আৰু আলিয়া ভাটৰ যিটো কেমিষ্ট্ৰি অ' মাই গড সকলোৰে মুখত আৰু এতিয়া আমি দেখুৱাবলৈ চেষ্টা কৰি যাম আপোনাক ইনষ্টাগ্ৰামৰ পষ্টবোৰ যিবোৰ সকলোৱে এতিয়া প্ৰশংসাৰে উপচাৰ ইনষ্টাগ্ৰামৰ পষ্ট কৰিছে জয়া বচ্চনকো ইতিমধ্যে পষ্ট কৰা দেখিবলৈ পোৱা গৈছে আৰু উই লাভ জয়া বচ্চন বুলি কোৱাৰ লগে লগে জয়া বচ্চনে ইতিমধ্যে চিঞৰিকে কৈছে মই কলা নহয় মোক লাহেকেও ক'ব পাৰে এনেধৰণৰ এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ তো ঝুঠা মে মক্কাৰৰ পিছত এইবাৰ ক্ৰিটিক্সৰ কাৰণ সচৰাচৰ এতিয়া দেখিবলৈ পোৱা যায় ছ'চিয়েল মিডিয়া হওক বা অন্যান্য প্ৰান্ততে হওক আপুনি দেখিবলৈ পাব চৰ্চা থাকে ক্ৰিটিক্সৰ ক্ৰিটিক্সৰ কথা চাইহে ক্ৰিটিক্সৰ আমি ৰিভিউ চোৱাৰ পাছত এখন চিনেমা চাবলৈ যাওঁ কিন্তু আপুনি ব্যতিক্ৰম দেখিব এইখন মে তো ঝুঠা মে মক্কাৰৰ পিছত এইবাৰ ৰাণী অৰ ৰকি কি প্ৰেম কাহিনীত চাবৰ বাবে এটা ওপৰত লগাইছে এটাও ছিট খালী নাই 4.5 crore যিখন ইতিমধ্যে বিক্ৰী হোৱা জানিব পৰা গৈছে আৰু সমান্তৰালকৈ 1,15,000 টিকট বিক্ৰী হৈছে কাৰণ কৰণ জোহৰৰ চিনেমা বুলি কোৱাৰ লগে লগে আপোনাৰ হয়তো মনত পৰে কুছ কুছ কথাহে য'ত কাজল আৰু শ্বাহৰুখৰ কে জুটি তাৰপিছতে হয়তো আপোনাক মে এটাৰ পাছত আনটোকৈ ভাল লগা চিনেমা কৰণ জোহৰে আহিবলৈ চেষ্টা কৰে যিটো জোনাৰ কৰণ জোহৰৰ এখন শাৰী আৰু তাৰপাছত এটা এটা ধুনীয়া ধুনীয়া ডাইলগ কাহিনী ৰোমাঞ্চ সকলো ভৰপূৰ আৰু তাৰ ব্যতিক্ৰম একেবাৰে হ'বলৈ দিয়া নাই এইখনত কৰণ জোহৰে ইতিমধ্যে কৈছে যে আপুনি এইখন চিনেমা চাই কোনো কাৰণত আমাক বেয়া পাবই নোৱাৰে আপুনি ঘৰলৈ গৈ ক'ব লাগিব আপোনাৰ সকলো বন্ধু বান্ধৱক ক'ব লাগিব আৰু তেওঁলোকো আহি চাবই লাগিব আৰু সেই কনফিডেন্স 7 বছৰৰ পিছত কৰণ জোহৰে যিখন উলিয়ালে এদিল হে মুস্কিলৰ পিছত ৰকি অৰ ৰাণী কি প্ৰেম কাহিনী এতিয়া সৰ্বত্ৰ কেৱল সেইটোৱে দেখিবলৈ পোৱা যায় আপুনি য'তে গৈছে এতিয়া ট্ৰেণ্ডিঙত দেখিছে ইনষ্টাগ্ৰামত আপুনি যেতিয়া স্ক্ৰল কৰিছে হয়তো হাই ঝুমকা গানটোৱে আপুনি শুনিবলৈ পাইছে আপুনি য'লৈকে এতিয়া অহা যোৱা কৰিবলৈ চেষ্টা কৰিছে তাত 4.5 crore ইতিমধ্যে ভিউজ ইউটিউবত সকলোফালে চৰ্চাত থকা এয়া হৈছে ৰকি অৰ ৰাণীৰ এটা অতিকৈ জনপ্ৰিয় গীত আৰু সমান্তৰালকৈ যিটো ট্ৰেইলাৰ অ' মাই গড এই ট্ৰেইলাৰত এটা এটা ডাইলগ আৰম্ভণিৰ পৰা চিঞৰ বাখৰত হোৱা এই কথোপকথন তেওঁলোকৰ মাজত তাৰপিছত জয়া বচ্চনৰ এটা অলপমান ভিলেইন টাইপৰ যিটো কেৰেক্টাৰ সেই কেৰেক্টাৰটোৰ পিছলৈ কি সূচাব সেই তাক লৈ যথেষ্ট চৰ্চা চলিছে আৰু ধৰ্মেন্দ্ৰৰ অকণমানে দেখুৱাবলৈ পোৱা গৈছে ছুপাৰষ্টাৰ ধৰ্মেন্দ্ৰক যে অকণমান সময়ে তেওঁক দেখিবলৈ পোৱা গৈছে ট্ৰেইলাৰত কিন্তু সেইখিনিয়ে মন মুখিছে কৰণ কাঠৰ তেওঁৰ ফেন বিগ ফেন সকলে নিশ্চয় চাবলৈ যাব ধৰ্মেন্দ্ৰক সমান্তৰালকৈ এটা কাহিনী যিটো কাহিনীত হয়তো ধৰিব পৰা গৈছে যে ভালপোৱাৰ বাবে তেওঁলোকে কেনেকৈ টুইষ্ট কৰিবলৈ চেষ্টা কৰিছে চুইচ কৰিবলৈ চেষ্টা কৰিছে কাৰণ তেওঁলোকে চিয়াৰ্চ নকৈ চুইচ বুলি কৈছে আৰু এয়া এখন ঘৰত এজনে আনখন ঘৰত এজনে চুইচ কৰি তেওঁলোকে চলা কৰিব আৰু তাৰ পাছত কেনেকৈ তেওঁলোকে ছাৰ্ভাইভ কৰিব পাৰে এজন যদি কমপ্লিট ওলোটা এজন তাৰ কমপ্লিট বিপৰীত এনেধৰণৰ বহুকেইটা কথা কাৰণ টুইষ্টৰ যিকেইটা কথা আপোনাক চিধাই কৈ দিব নোৱাৰি ট্ৰেইলাৰটোতে গোটেইখিনি কথা দেখিবলৈ পোৱা গৈছে আৰু ৰবীন্দ্ৰনাথ টেগোৰক দেউতাক বুলি যিধৰণে ধেমালি সুৰত আৰম্ভ কৰা হৈছে সকলোৰে হৃদয় জানিবলৈ চেষ্টা কৰিছে কাৰণ এইখন হৈছে ৰকি অৰ ৰাণী কি প্ৰেম কাহিনী য'ত আপুনি এয়াৰপৰ্টৰ পৰা আৰম্ভ কৰি ৰকিৰ এটা টীম আৰু ৰাণীৰ এটা টীম দেশৰ বিভিন্ন প্ৰান্তত ঘূৰি আছে ৰকিৰ টীমে ৰকিৰ ফালে ঘূৰি আছে আৰু ৰাণীৰ টীমে ৰাণীৰ ফালে ঘূৰি আছে সকলোৱে টি শ্বাৰ্ট পৰিধান কৰিছে আৰু ট্ৰেণ্ডিং চলি আছে ইনষ্টাগ্ৰামে হওক ফেচবুকে হওক ইউটিউবে হওক আপুনি সকলোকে দেখিবলৈ পাব এতিয়া ক্ৰিটিক্সসকলে থাম্পছ আপ দিছে যে এইখন বলিউডৰ এখন ভাল চিনেমা আকৌ আহিছে য'ত ৰোমাঞ্চ য'ত গান য'ত কাহিনী সংলাপ সকলো ট্ৰেমেণ্ডাছ গতিকে আমিও আপোনাক জনাই যাবলৈ চেষ্টা কৰিম দেখুৱাই যাবলৈ চেষ্টা কৰিম আৰু সৰ্বত্ৰ চৰ্চাত থকা ৰকি আৰু ৰাণী কি প্ৰেম কাহিনী সেয়া হৈছে সমুৱাভাস আপুনিও চাই কেনে পায় নিশ্চয়কৈ জনাবলৈ নাপাহৰিব নিউজ 18ৰ পেজত ডিজিটেল পেজত ইউটিউবত ইনষ্টাগ্ৰামত টুইটাৰত আজিলৈ মই কৃপাঞ্জলি বিদায় লৈছোঁ আৰু নতুন চিনেমাৰ খবৰ ৰাখিলে বা নতুন কথা থাকিলে এণ্টাৰটেইনমেণ্ট পাৰ্পাজত আপোনাক দেখুৱাই যাবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত চি ইউ